ষ্ট্ৰীট এমএ একেটা কথাকে কিমান বাৰ কয় আৰু কবই লাগিব আজিকালি ইলেকশ্যনত চোকা কেণ্ডিডেট নুঠেই নহয় বাৰু কথা পাতিলে গম পাম নহয় কিমান চোকা ন আমাৰ কিন্তু ইংলিছটো বুলবুল যেন লাগিছে হৰি কি কথা কবলৈ আহিছে বাইদেউ ভুল কৰিব ইম্পছিবল এইবিলাক বাদ দিয়কচোন ইয়ালে কিয় আহিছে সেইটো কথা কওক বাইদেউ নাই কোৱা নেকি নাই কোৱা চাই লওঁ চবকে বলা
মানুহে ইলেকশ্যন জিকিলে কি হইব? শিক্ষাত প্রশাসন, রাজনীতিত প্রশাসন, আসলতে জকাৰ কোন? জনসাধারণ না জনপ্রতিনিধি? ডিউটি লৈ নে ৰাস্তাত কতো এনে সোমোৱা সময় অংক নাই আৰু মেঘাকে কত সোমাম নহয় মানে এই কেকেদা ঘৰটো ৰাস্তাতে পাই যে লুটো ৰাতিপুৱা ৰাতিপুৱা মাথাটো গৰম কৰি নলবাচোন দেই নেমালে কৰিছো দিয়া উঠা নালাগে চৰ্টকাট ৰাস্তা এটা আছে মই সেইফালে পোনাই দিম দেই বেচেৰাটো এইটো মই লগ নোপোৱাহেঁতেন চাগে এবাৰ সোমালহেঁতেন মেকা ও কোমলদা হব আৰু মোক দিয়কচোন এই হল আৰু বেছি নাই মানুহে দেখিলে কি ভাবিব বাৰু বাদ দিয়া এই মানুহৰ কথাটো মানুহক কেয়াৰ কৰি ফেলে লাভ নাই আইঅ দেহি কমলটোৱে ঝাৰু মাৰি আছে গেম ফেচ কৰিবলৈ অ শুন কি কৰি আছা লাজতে ৰঙা চিঙা পৰি গল নেহা আহিছো দেই উঠা আপুনি গৈ থাকক আপুনি কথাটো নুবুজে কিয় কি বুজিব লাগে বল বল বুলি দেউতা মই ব্ৰতত আছো ব্ৰতত ইয়াতে কিয় ৰাখিলি
তোমাক চাহ একাপ খোৱাবলৈ মন গল। মই চাহ নাখাওঁ। খোৱা দিয়া, মোৰ ৰাতিপুৱাৰ পৰা একো খোৱা নাই, একেলগে খাম আকৌ। নাই, মোৰ খাবৰ মন নাই। নামা, খাব লাগিব। কিয় থুহ মাৰিছা আকৌ এইটো? হা, আজি মোৰ মানুহজনীৰ দুবছৰীয়া মৃত্যু তিথি। মিহিকে কি হলো তোৰ? মালৈ মনত পৰিছে, মাও শান্তিত থাকিব দে। শান্তিত থাকিব? তোৰ যি অসভ্যালি, মাৰে শান্তিত থাকিব? আৰে কিয় শান্তি কৰিলো মই? এতিয়া মোক সুধিবলৈ আহিছ? আৰে হৈছেনো কি কি কৰিছে? মাকৰ বছৰেকত ফাংচন পাতিবলৈ লাগে তাত। ফাংচন? ফাংচন নহয় হে, দেউতা কথাটো কালাৰ কৰি কৈছে। কি হল? মই কালাৰ কৰি কৈছো, গান্তলীয়া স্বৰ লাগে। নাপায় অ দেউতা, মাৰ বছৰেকত দিয়া এনেকুৱা কথা কব নাপায়। মাৰ আত্মাই কষ্ট পাব। আৰু তই যিবিলাক কাম কৰিবলৈ ওলাইছ, মাৰে বাপৰে ফুটি পাব। আচ্ছা কি কৰিব ওলাইছিল হি? কেকেদাৰ ঘৰ চোতালত তুমি ঝাৰু মাৰিবলগীয়া কিয় হল? নেহাক হেল্প কৰি দিছিলা মানে ন? কোৱা আকৌ, কেছটো কি হল? হেল্প কৰি দিছিলা মানে ন? কমল, কমল মাষ্টাৰ প্লেন, তাৰমানে তই একো দুখেই কৰা নাই? নাই কৰা তো শুনিলে? ই কি কলে? সি বোলে একো দুখেই কৰা নাই। বলচোন বল, আমি দেখোন ভালকে একো গমেই নাপাওঁ। মোক কবলৈ চান্সেই দিয়া নাই, গম পাব কৰ পৰা? কোৱা, ফাদাৰক কৈ দিয়ক, মাজত যাতে মাত নিদিয়ে। হব, নিদিয়ে। তুমি কৈ চোৱাচোন। কিয় নিদিম? উল্টা পুল্টা কথা কলে মাজত মাতিলে। এয়া শুনিলেতো মাজত মাত দিবই বুলি দিনটো। মই একোৱে নকৈ যাওঁ, যি কৰে কৰক। কোৱা নেহা, ভাল নে? ভালেই। মুকুতা গাঁৱৰ পৰা আহিল নে? নাই, নাই অহা। কথা এটা আছিল, অহালৈকে বহিয়াই দিওঁ নেকি? অ, আজি নাহে নহয়, দুদিনমানৰ পাছতহে আহিব। বাৰু ফোন কৰিলে মই অহা বুলি কবাচোন। হ'ব বাৰু, আপোনাৰ নামটো কি আছিল? কালি কৈছিলো দেখোন, পাহৰি থাকিলো নহয়। যোৱাচোন, যোৱা কাগজ কলম লৈ আন। কিয়? কাম আছে, আনাচোন। ৰ'ব, বেংকৰ পৰীক্ষা দিব, ইমান কম মেমৰি হলে কেনেকৈ হ'ব বাৰু? ল'ৰাটোৰ মুখেৰে মাত এটা উলিয়াব পৰা নাই, ইয়াত ডিউটি কৰিছা। আৰে ই হলেই হয়, বাপেকে হঠাৎ মাত দিলে খাইনে সি নহলে? আৰে বাদ দিয়াহে, বাপেকৰ পৰা মিহিকে কথাখিনি জানি ল'লেই হ'ল। কেনেকৈ হ'ব? দুই পক্ষৰ কথা শুনিব লাগিব। সি নকলে এতিয়া মিহিকে কৰিবা কি? আৰে মাত উলিয়াব লাগিব। কেনেকৈ উলিয়াবা? মাত কেনেকৈ উলিয়াব লাগে সেইটো কিন্তু নাজানা, কিন্তু আমাক চবকে ফাঁকি দি কেকেৰাৰ ঘৰত আকৌ নেহাক চাবলৈ হলে ঠিকছে যাম। লাজ পাইছে এতিয়া। আর তুই নেহার নামটো নললে শান্তি নাপানা? এইবার আকো হি লাজ পালে। শুনাচোন এখন পড়া। ওরা তোমার মতলবে আমি ইয়াত নচলো, কবানে কিছু কি কম? কিন্তু ফাদারে মাজত মাত মাতিব নোৱাৰিব। হব, নেমাতো একদম শব্দ এটা কৰিব নোৱাৰিব। আগলে দুই এটা কম শুনিলে কথা, সেয়া শুনিলে। আরে কবানে তুমি টাইম লস কিয় কৰি আছো বুজা নাই? সময় লষ্ট হৈছে, সকাম চলি আছে, ঘৰত ভকত বহি আছে। মোৰ চিন্তাজনে আহি পাবৰ সময় হৈছে। চিন্তাৰ নাম মুখত নলবি তই। এয়া দেখিলে মাজতে মান মাতিলেই। আহা, কথাবোৰ কবানে ভালকে নাই, বেলেগ ব্যৱস্থা কৰিব লাগিব। কম কম কোৱা, কিহৰ সকাম, কিহৰ সিংগাৰ, আচলতে কেছটো কি? কি লিখি আছে চোৱাচোন এইখন পঢ়া।
হিরু ধর্মা বিয়া নপতা লড়া। এটা মনত পড়েছে আপনার নাম? একদম পাহরি না যাব। নাই নাই না যাও। নামটো পাহৰি গলে কিবা নিজকে গুৰুত্ব নিদিয়া যেন লাগে। সো সৰি, আজিৰ পৰা একদম পাহৰি নাযাওঁ। কিন্তু বিয়া নপতা লৰা বুলি কিয় লিখিছে? লিখিছো আৰু এনে নাই, কিবাটো কাৰণ আছে কওকচোন। কিছুমান কথা মানে ডাইৰেক্ট ক'লে দিগদাৰ। ভাবিছোচোন বাৰু কিয় লিখিলো, বাৰু গৈ থাকো। বিয়া নপতা লৰা বুলি কিয় লিখিলে? গম পালে এতিয়া মাকৰ বছৰেকত কি চিংগাৰ মাতি গান গোৱাই বেলেগ গান নাগায় নহয়, ভক্তিমূলক গানহে গাব। কিন্তু গাব কিয়? আরে সেইজন ভাল সিঙ্গাৰ, কেইবাটাও এলবামত ওলাইছে, সেইকাৰণেহে মাতিছো। আরে মৃত্যু তিথিত সিঙ্গাৰ মাতি গান গোৱা কত শুনিছাহে তুমি? নাই শুনা, কিন্তু মই এটা ট্ৰেণ্ড আনিব বিচাৰিছো, বছৰেকীয়া চাদৰটো গ্লেমাৰাইজ কৰিব বিচাৰিছো। লুটুৱে মানে মিহিকে তোমাক কেকেটাৰ ঘৰৰ পৰা উঠাই লৈ আহিছে ন? নেহাৰ লগত মই ইম্পৰ্টেণ্ট কথা পাতি আছিলো, তাৰ পৰা মোক উঠাই লৈ আহিছে। আৰে নেহাৰ লগত তোমাৰ ইমান কি ইম্পৰ্টেণ্ট কামহে আছিল? আৰু কিবা এটা চিগ্ৰেট কথা। সিক্রেট কথা নেহার লগত? ও কমল, এইবোৰ বস্তু মই একদম ভাল নাপাওঁ। আপুনি ভাল নাপালে মোৰ আকৌ কি হল? আরে আরে তুমি হোমগার্ড, থানাতে তোমার ডিউটি, কেকেটার ঘৰত কি কাম? আচ্ছা মোৰ বাৰু হোমগার্ড, আপুনি তালৈ কিয় যায়, কি কাম আপোনাৰ? মোক কথাটো বেলেগ দিয়াচোন। কিয় বেলেগ? আপুনি লড়া মানুহ, মই লড়া মানুহ, কথা কি বেলেগ? চাই আছো মিহিকে, তোমাক মই চাই আছো দে, চাই আছো। আজিকালি সকলোৱে কৰে এইবিলাক। আপুনি কি জানে, জেনেৰেল নলেজ আছে আপোনাৰ? তোৰহে জেনেৰেল নলেজ আছে? আছেতো, এতিয়া যে ৰাসবোৰ হৈ আছে মেক্সিমামতে চিনেমা চিৰিয়েলত গ্লেমাৰাছ মাতিয়ে ৰাস পাতি আছে, চাবচোন। এইবোৰ ভাল কাম কৰিছে, কৰিছেতো, ৰাসটো একেবাৰে গ্লেমাৰাছ কৰি পেলাইছে। এই যে গ্লেমাৰ আৰ্টিষ্ট বিলাক নিয়ে কিমান পেমেণ্ট কৰিব লাগে জানে? লাখ লাখ টকা দুখীয়া মানুহৰ পৰা চান্দা তুলি তেওঁলোকক পেমেণ্ট কৰে। এইটোতো কৰিবই লাগিব, টকা পইচা দিবই লাগিব। তাতকৈ যিবোৰ ৰাসত গ্লেমাৰ মাতি লাখ লাখ টকা দিয়ে, সেই ঠাইবোৰত আমাৰ স্থানীয় শিল্পীসকলে যিসকলে অত বছৰে ভাও কৰি আহিছে তেওঁলোককে অলপ অলপ মাননি দি পেলাই সন্মানহে কৰিব লাগে। যিসকলে অত বছৰৰ পৰা ৰাস ভাওনা কৰি পৰম্পৰাটো জীয়াই ৰাখিছে তেওঁলোকক গুৰুত্ব নিদি গ্লেমাৰ আৰ্টিষ্টখিনিক লাখ লাখ টকা দিয়াৰ কি চুক্তি আছে? স্থানীয় শিল্পীসকলে মনত কষ্ট নাপাব? ৰাস ভাওনা বিহু এইবিলাক আমাৰ পৰম্পৰা, ঐতিহ্য, এইবিলাকত গ্লেমাৰ ৰূপ দিয়াৰ কোনো দৰকাৰ নাই। এইবোৰকে দেখি এই পাগলটোৱে এই মাকৰ চাদৰখনত গ্লেমাৰ ৰূপ দিবলৈ গৈ মোক পাগল কৰি মাৰিছে। নাপায় বাবা, আমাৰ পৰম্পৰা ঐতিহ্যক লৈ এনেকুৱা বজৰুৱা কাৰবাৰ কৰিব নাপায়। তোমাৰ মাৰ বছৰেকীয়া শ্ৰাদ্ধ, তাত তুমি শুদ্ধ মনে অন্তৰেৰে মা আত্মাৰ সদগতিৰ কাৰণে প্ৰাৰ্থনাহে কৰিব লাগে। দুই চাৰিজনমান ভকত মাতি মাহ প্ৰসাদ কেইটামান আগ কৰি মাৰ আত্মাৰ শান্তিৰ কাৰণে প্ৰাৰ্থনাহে কৰিব লাগে, এয়াহে মানুহৰ কাম। কিছুমান বস্তু যেনেকৈ যিটো নিয়মত চলি আহিছে তেনেকৈয়ে চলিব দিব লাগে, তাক জোৰ কৰি সলনি কৰিব যোৱাটো অপৰাধ। তাকেই মই ইয়াক বুজাই শেষ কৰিব পৰা নাই। বুজিছো, মই বুজি পাইছো, মোক ক্ষমা কৰি দিয়ক দেউতা। মোক ক্ষমা খুজি লাভ নাই, এই মাৰক খোজ। বলক, মাৰ ফটোখনৰ আগত মূৰ দুৱাই ক্ষমা খুজোগৈ। বলক দেউতা, বলা আহোঁ দিয়ক, পাৰিলে সন্ধিয়া আমাৰ ফালে এপাক যাব। নিশ্চয়, এই মা প্ৰসাদহে দুটামান খাই আহিব, মই আহোঁ দিয়ক। যাব আহা। কি যে দেশ কাল আহিল চোৱাচোন, চব কথাৰে গ্লেমাৰ লাগে, কি যে হব আৰু ন।